হয় মই উপস্থিত আছো পিপিআৰ দোকানৰ পতাল সিংপাৰাত আৰু এই পতাল সিংপাৰাত কালি যোৱা কালি আমি বাতৰি পৰিবেশন কৰাৰ পিছতে আজি এনে ধৰণে মানুহৰ যে মৃত্যকৰ পৰিয়ালৰ ঘৰত এনে ধৰণে মানুহ আহিছে আকাশ আহিছে তাৰোপৰি যে কালি যি মৃত্যদেহ পুতি থৈছিল পুতি থোৱাৰ কাৰণে আমি বাতৰি পৰিবেশন কৰাৰ পিছতেই যে পহাখন আহিছে আৰু আকাশৰ লোকসকল আহিছে প্ৰথমতে মই যে মৃত্যকৰ পৰিয়ালৰ পৰা জানিব বিচাৰিম কি ক'ব আজি যোৱা কালি বাতৰি পৰিবেশন কৰাৰ পিছতে আজি এনে ধৰণে পৰিৱেশ সৃষ্টি হৈছে আৰু আজি কি ক'ব আপোনালোকে মোৰ আজি বহুত ভাল লাগিছে মানুহবিলাক দেখা পাই বলানি কিন্তু যিটো তাৰমানে এতিয়া হেৰি হৈছে মোৰ সেইটো কাৰণে অলপ বেয়া লাগি আছে এইবিলাক এটা তেখেতক তাৰমানে মই হেৰি কৰাটোৱে ভাল পাওঁ আৰু সংস্কাৰ কৰিলে ভাল লাগে গোটেই মানুহবিলাকে লগ লাগি হয় যেহেতু গণক সম্প্ৰদায়ৰ লোক আছিল কাৰণে আৰু যিজন মৃত্যকৰ ঘনীয়েকজনী কোচ ৰাজবংশী হোৱাৰ কাৰণে যি মৃত্যু হৈছিলে মৃত্যু ব্যক্তিজনক চোৱা নাছিলে বা সৎকাৰ কৰিবলৈ শ্মশানলৈ লৈ যোৱা নাছিলে আৰু লৈ নোযোৱাৰ কাৰণে আজি এই পৰিৱেশৰ সৃষ্টি হৈছে যিহেতু চুৱা লাগে আৰু চুৱা লগাৰ কাৰণেই যে মৃত্যকৰ পৰিয়ালত আজি কোনো ইয়াৰে যি লোক আছে লোকসকল অহা নাছিলে কি ক'ব আজি কোচ ৰাজবংশী মানুহ আজি ইয়াত পদাপন কৰিব লগা হৈছে নহয় নিশ্চয় সেইটো আচলতে সঁচাকৈ লজ্জাত আজি এই সমাজখনৰ কাৰণে অতি দুখৰ বিষয়ে আমাৰ ভাষা নাই যে কোচ ৰাজবংশী সম্প্ৰদায়ৰ পৰা আহি বোৱাৰী হোৱাৰ কাৰণে আজি এই পৰিয়ালটোক এই ধৰণৰ ব্যৱস্থাখিনি কৰিলে কিন্তু আমি এই কথাখিনি এটা প্ৰশাসনকো ক'ব বিচাৰিছোঁ চৰকাৰকো ক'ব লৈছে ইয়াত আমাক ন্যায় লাগিব যে কোচ ৰাজবংশী জাতিটো কোচ ৰাজবংশী জনগোষ্ঠীটোক এই ধৰণৰ যে উচ্চ বংশ নামক কিহৰ উচ্চ বংশ আমি প্ৰশ্ন কৰিব বিচাৰিছোঁ কিহৰ উচ্চ বংশ কাক লৈ তেওঁলোকে গৰ্ব কৰিছে যে বৰ অসম আপোনাৰ খবৰ বাবে আজি ভাঙি ছিঙি চুৰমাৰ হ'ল সেইকাৰণে আজি প্ৰতিটো জাতি জনগোষ্ঠীয়ে নিজৰ কথা ক'বলৈ বাধ্য হৈছে সেইকাৰণে আজি কোচ ৰাজবংশীসকলেও ঐতিহাসিক ক্ষমতাপুৰ ৰাজ্যখন বিচাৰিবলৈ বাধ্য হৈছে এইকাৰণে যে আপোনাৰ খবৰ বৃহত্তৰ অসমীয়া জাতিক আমি বিলীন হৈ যাব বিচাৰিছিলোঁ অসমীয়া জাতিটোৰ প্ৰত্যেকটো মুহূৰ্তত আছিলোঁ কিন্তু আজি অসমীয়া জাতিটোৰ লগত থকাৰ কাৰণে উচ্চ অসমীয়া জাতিৰ একাংশ উচ্চ এই যে আজিৰ উদাহৰণ এই যে উচ্চ বংশৰ যিখিনি গৌৰৱ কৰি আছে তেওঁলোক কাক লৈ গৌৰৱ কৰি আছে যে কোচ ৰাজবংশীৰ যি বিশ্ব মহাবীৰ চিলাৰায়ে বৰ অসমৰ এই ভেটি তৈয়াৰ কৰিছিল সেই কথাখিনিকে আজি এই কথাখিনি কৰিছে গতিকে আমি প্ৰশাসনক এটাই কথা কৈছোঁ যে ইয়াত ন্যায় লাগিব আৰু হিন্দুৰ যিখিনি কোচ ৰাজবংশী হওক হিন্দুক হওক এই নীতি নিয়মেৰে আমি সৎকাৰৰ ব্যৱস্থাখিনি কৰিম আৰু প্ৰশাসনে আমাক সহযোগ কৰক আৰু একেধৰণে সেইখন সমাজ যিখন সমাজে ইয়াত এই ঘৰখনক যে ধ্বংস কৰি ঘৰখনৰ আজিৰ তেওঁলোকৰে সন্তানক শেষ সৎকাৰকণৰো তেওঁলোক সুবিধা নিদিলে গতিকে এই সকলকো আমি আহ্বান জনাব ইচ্ছা আপোনালোকৰ শুভ বুদ্ধি উদয় হওক তেখেতসকলে যিখিনি উচ্চ এই অহংকাৰ দম্ভ এইবিলাক ত্যাগ কৰক আৰু এই পৰিয়ালটোক ন্যায় দিয়ক এইখিনি কথা অন্যথা কিন্তু আগন্তুক দিনত হ'ব পৰা এই সমাজ ধ্বংসৰ যিখিনি হ'ব পৰা পৰিস্থিতিৰ বাবে তেওঁলোকে কিন্তু দায়ী হ'ব কি ক'ব আৰু এজন আকাশৰ ব্যক্তি আছে এইখিনি কথা কোচ ৰাজবংশীৰ জীয়ৰী এইগৰাকী কোচ ৰাজবংশীৰ জীয়ৰী হোৱাৰ বাবেই আজিৰ এই পৰিস্থিতিৰ উদ্ভৱ হৈছে বুলি আমি খাটাংকৈ ক'ব পাৰোঁ এই পৰিস্থিতিত আমি সঁচাকৈ লজ্জিত হৈছোঁ এনেকুৱা এটা পৰিস্থিতি আমি দেখিবলৈ পাম বুলি আমি কোনো কাহানিও ভবা নাছিলোঁ যি অসমীয়া জাতি বুলি কৈ যিসকলে দাম্ভিকতাৰে চিঞৰি থাকে সেইসকলক মই সুধিব খুজিছোঁ যে এতিয়া ক'ত আমি হিন্দু বুলি যিসকলে চিঞৰি থাকে সেইসকলক সুধিব খুজিছোঁ যে এই হিন্দু যি ৰীতি নীতি সেয়া আজি বিসৰ্জন কোনে দিছে আমিয়ে দিছোঁ আমাৰ মাজৰ পৰাই এইসকলে কৰি আছে কিয় কৰি আহি আছে এনেকুৱা এই নিজ জাতি বুলি পেলাই প্ৰত্যেক সময়ত কোনো এটা জাতিক সদায় লক্ষ্য কৰি কিয় লোৱা হৈছে আমি তেওঁলোকক সকীয়া দিব বিচাৰিছোঁ যে তেওঁলোকে এই চিন্তা চৰ্চাৰ পৰা আঁতৰি আহি সকলো একেলগে অসমীয়া জাতিটোক আগবঢ়াই নিয়াৰ কথা চিন্তা কৰক নহ'লে অন্যথা ঠিক আমাৰ আক্ৰাছুৰ সম্পাদকগৰাকীয়ে কোৱাৰ দৰে আমি অনাগত সময়ত কিন্তু ইয়াৰ বিৰুদ্ধে আমি প্ৰতিবাদ কৰিবলৈ বাধ্য হ'ম মৃত ব্যক্তিজনৰ কিবা সৎকাৰৰ ব্যৱস্থা কৰিছে আমি ইতিমধ্যে আমি আলোচনা কৰি আছোঁ আমি খন্তেক পিছতে ইয়াত আলোচনাত মিলিত হ'ম বিভিন্ন দল সংগঠন আহি আমাৰ ইয়াত উপস্থিত হৈছে আমি আক্ৰাছু কোচ ৰাজবংশীৰ প্ৰতিটো সংগঠনৰ পৰা ইয়াত আমাৰ নেতাবিলাক আহিছে তেখেতসকলৰ লগত আলোচনা কৰি প্ৰশাসনৰ লগত আলোচনা কৰি এটা উচিত ব্যৱস্থা এটা লোৱাৰ কাৰণে আমি সিদ্ধান্ত ল'ম হয় ক'ব লাগিব যে যিহেতু সৎকাৰৰ ব্যৱস্থা এটা যে প্ৰশাসনৰ লগতে হওক বা আকাশৰ যিসকল সদস্য আছে সকলো আহি ইয়াতে উপস্থিত হৈছে আৰু সকলো লগতে আলোচনা কৰি যি সৎকাৰৰ ব্যৱস্থা যি হিন্দু ধৰ্মৰ যি নীতি নিয়ম এই নীতি নিয়মৰ পালনৰ ব্যৱস্থাৰ এটা চিন্তা চৰ্চা কৰি আছে।